অসুবিধা যথেষ্ট অসুবিধা হয়ে আছে। মানুহে ধান তল গ'ল, মৰাপাট তল গ'ল, সেইবিলাকতো এতিয়া নহ'বই, নাপাবই, ৰাইজে অসুবিধাত পৰি আছে। আৰু মানুহ অহা যোৱা অসুবিধা হৈ আছে, এতিয়া নাও দি অহা যোৱা কৰি আছে। যিবিলাক মানুহ স্কুলে এতিয়া বৰ্তমান ছুটিত আছে, বৰ্তমান গৰম বন্ধৰ কাৰণে তেওঁলোকে কিছুমান মানুহ স্কুল চিভিল আশ্ৰয় লৈ আছে বানপানীৰ কাৰণে। বেমাৰী কেনেকৈ হয়? বেমাৰীটো হৈয়ে থাকে, বেমাৰী হ'লে নাও দি লৈ আহে, নাও দি আকৌ লৈ যায়। অলপ দূৰ গৈছে, 60-70 বিঘা গৈছে, এই ইফালৰ পৰা ইফালে বহুত গৈছে। এতিয়া কি হ'ব আৰু, কি হ'ব আৰু, এতিয়া চৰকাৰে যদি কিবা চিন্তা কৰে, যদি কিবা দিয়ে তেতিয়া পাব আৰু। হ'ব, কোনোবা আহিছে নেকি? অহা নাই, এতিয়া কোনো অহা নাই। আপোনাৰ মানুহবিলাক এতিয়া কেনেকৈ অহা? মানুহবিলাক ইয়াৰ পৰা নাৱেৰে আহি আছে, 2টা জেগা কিছুমান স্কুলতে আছে, আশ্ৰয় স্কুলত আছে। ছাত্ৰ ছাত্ৰীবিলাক কেনেকৈ আহিব আৰু, নাৱেৰে কিছুমান আহিছে, কিছুমান বন্ধই দিছে, স্কুল যাব পৰা নাই। যোনবাৰ নাও আছে সি আহিছে, যোনবাৰ নাও নাই আহি অহা নাই। নাই, কোনো পথ নাই, পথ এটাই আছে, এইটোৱেই পথ আছে, আৰু পথ নাই।